নমস্কার বন্ধুসকল, মোৰ নাম ঋষিকেশ নাথ। আপোনালোকে চাই আছে ফানিট ঋষি ইউটিউব চেনেল। বন্ধুসকল, গুৱাহাটী ইউনিভাৰ্চিটিত যি পি জি এণ্ট্ৰেঞ্চ এক্সামৰ এডমিট কাৰ্ড দি থকা হৈছে, সেই এডমিট কাৰ্ড আপোনালোকে কেনেদৰে ডাউনলোড কৰিব এই ভিডিঅ'ত সম্পূৰ্ণ ডিটেইলছ আপোনালোকে গম পাব। যদি এতিয়ালৈকে আমাৰ ফানিট ঋষি ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি লওক, কাৰণ গুৱাহাটী ইউনিভাৰ্চিটিৰ ইম্পৰ্টেণ্ট ন'টিফিকেশ্যন এই চেনেলত পোনপ্ৰথমতেই দিয়া হয়। আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পাব। মোৰ এই ভিডিঅ'ৰ ডিচক্ৰিপশ্যনত এটা লিংক দি দিম, আপোনালোকে সেই লিংকটোলৈ গৈ গ'লে এনেকুৱা এখন ইণ্টাৰফেচ দেখা পাবা। ইয়াত তোমালোকক প্ৰথমতে যি এপ্লিকেশ্যন নাম্বাৰ আছিল, সেই এপ্লিকেশ্যন নাম্বাৰটো ইয়াত দিব লাগিব, আৰু দি উঠি ডাউনলোড এডমিট কাৰ্ড যিটো অপশ্যন আছে সেয়াত ক্লিক কৰি দিব লাগিব। ডাউনলোড এডমিট কাৰ্ডত ক্লিক কৰাৰ লগে লগে তোমালোকৰ যি এডমিট কাৰ্ড সেইখন ডাউনলোড হৈ যাব। এইখনেই আছিল সেই ডাউনলোড এডমিট কাৰ্ডখন। ইয়াত এণ্ট্ৰেঞ্চ ডিটেইলছত আছে তোমালোকৰ যিটো ৰোল নম্বৰ সেইটো দিয়া আছে, ডিগ্ৰী এম কম ছাবজেক্ট দিয়া আছে, ভেনু দিয়া আছে, এইখিনি দিয়া আছে, এইখিনি তোমালোকে চাই ল'বা। এনেদৰে আৰু তোমালোকৰ যি এডমিট কাৰ্ড এইখন অতি সহজেই ডাউনলোড কৰি ল'ব পাৰিবা। ইয়াত কিছুমান ইনষ্ট্ৰাকশ্যন দিয়া আছে, এইখিনি পঢ়ি ল'বা। ইয়াত কি পেন ইউজ কৰিব লাগে, ক'ভিড-19ৰ কি কি প্ৰট'কল ফ'ল' কৰিব লাগে, ইয়াত সম্পূৰ্ণ ডিটেইলছ দিয়া আছে। আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পালে। যদি ভিডিঅ'টো চাই ভাল পালে এটা লাইক দিবলৈ নাপাহৰিব, লগতে আমাৰ এই ফানিট ঋষি ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব যেন নাপাহৰে। ধন্যবাদ।